বন্ধুদের নতুন মিতি যেনে হৰ হনি দৈপকী ভৱিষ্যত ভাগ্যলিপি মোৰ কাম পাতি শুনিলা নহয় জীৱন বান্ধোনেৰে বান্ধিছিলো তোমালোক দুইটিকে এই মিলনেই আজি স্পষ্টভাৱে কৰিছে ঘোষণা অচিৰতে কম হয় কংসৰ মৰম জানো ইমান সহজ যিহিয়া ভৰা আনন্দ আজি কৰিলো প্ৰদান তাৰে সুন্দৰ প্ৰতিদান এৰা কি কৰিম অমৃত গৰল উঠি মমতা আদি আছে যত মানে বিষয়টিলো সকলটি কি করি ফিরতে মোৰ মৃত্যু অপরাধী নুহে কোনো মথুরার প্রজা যত মানে অপরাধ এই কংসৰ কি কোৱা বহুদে কোনে জানে কোনে কৰে কিবা অপৰাধ কবলৈ কিবা আছে মোৰ কলে জানো শুনিবা সঁচাই ৰজা তুমি সৰ্বশক্তিমান সকলো কৰিব পৰা ইচ্ছাতে তোমাৰ সঁচা হওক মিছা হওক ন্যায় বা অন্যায় সবাৰে বিধান ৰাজা ইচ্ছাতে তোমাৰ সেই গৰ্বতে গৰ্বিত তোমাৰ শিৰে আজি সৌ হিমাদ্ৰী লংঘিছে হত্যা কৰি ভগিনী নিজৰ মৰণক ৰুধিব খুজিছা পৰিহাস নালাগে কৰিব বিলম্বই মিলাই বিঘিনি তোমাৰ কথাই সঁচা ৰাজা মই যেনে ইচ্ছা তেনেই বিধান কি কৰিম সংঘাত তাৰ পাছত চাম ভালদৰে দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তানে কিদৰে কৰিব পাৰে কংসক কিদৰে সঁচা কথা মহাৰাজ এনে কাৰ্য অতি অশুভন নাৰী হত্যা ভগিনী হত্যাৰে কলংকৰ কালিমা সানি ক্ষত্ৰিয় অহী বিনা প্ৰয়োজনে তুমি ৰঞ্জিত কৰিবা এনে কাম কৰা যদি সাধু যুগে যুগে জগতৰ
বীৰৰ সমাজে হত মুখে কৰিব গঞ্জনা নলব তোমাৰ নাম লাজতে ঘৃণাতে আৰু তাৰেই বয়স হাত পুহি গাখীৰ খুৱাই এই মূৰ্খ কংস মহাৰাজে বীৰ বুলি জগতক দিব পৰিছে বঢ়িয়া তোমাৰ যুক্তি হিতাকাংক্ষী বিত্তমূল তুমি বসুদে আৰু আছে সহজ উপায় দৈৱকীও জীয়াই থাকিব তোমাৰো ৰাজন একোকে অনিষ্ট নহব কৰ জোৰে কৰিছো মিনতি দিয়া মোক দৈৱকীৰ প্ৰাণ ভিক্ষাদান তাৰ পৰিৱৰ্তে ৰাজন দৈৱকীৰ গৰ্ভজাত প্ৰতিটো সন্তান যি মুহূৰ্তে ভূমিষ্ঠ হব তাৰ পাছতে এজন এজন কৰি আনি দিম তোমাৰ হাতত হত্যা কৰি সিহঁতক হবা তুমি নিষ্কণ্টক নিজ ইচ্ছামতে পৃথিৱী নতুন অতিথি সৰগৰ দেৱশিশু সৰল নিষ্পাপ সিহঁতৰ প্ৰাণ বিনিময় জীৱন ভিক্ষা মোৰ নাই ভাবিছো বসুদে পাৰিবানে সঁচাকৈ প্ৰতিজ্ঞা পালিব পাৰিবানে বিকৰ্জিব সন্তানৰ স্নেহ যদি পাৰা নাই মোৰ আপত্তি তোমালৈ ছায়া দি দিব পাৰো মুক্তি দৈৱকী শক্তিধৰ নৰপতি তুমি প্ৰজা আমি আশ্ৰিত তোমাৰ দুৰ্বল আমাৰ পৰা প্ৰবল শক্তিৰে আপোন ইচ্ছাৰে কাঢ়ি নিব পাৰা জীৱা থাকে সকলো আমাৰ তথাপিতো কওঁ শুনা ৰাজন মিছা কথা নকওঁ কদাপি প্ৰাণান্তেও প্ৰতিজ্ঞা পালিম প্ৰতিশ্ৰুত এতিয়াৰ প্ৰাতেন্তে গৈ দুইজনে চাবলৈ স্থিৰ নেত্ৰ চিহ্ন শিৰি নিজ সন্তানৰ কৰাকৈ নিজকে প্ৰস্তুত
উপায় উপায় রইব কি কি উপায়ে রক্ষা করব অন্তর ভাই রূপে জনম সে মৃত্যুঞ্জয় আমার সন্তান বিপুল সময়ের পুত্র তোমার খুঁজলিয়া গোকুলের ফলে গোকুলের নন্দর ঘর উপর দিশে যুগমায়া চকুদা বকু মেলা সে সকল দুয়ার জুয়াইবে সুবর্ণ পুজো আনাদই যুগমায়া পুত্র খরা উনবার দৈব মানে শুনি না দৈব কি দুষ্ট আছে কি করিব পারে অঙ্ক করে বিয়া দৈব উত্তর তোমার দেবতার নির্দেশ এই মুহূর্তে খুঁজল গোকুল বিয়া দৈব কি বিয়া দৈব বিয়া দৈব কি One day,